প্ৰবল নাটনি পইফালে পথাৰত চিৰাল ফাট কি ক'ব খেতি চপাবলৈ মাজত দুটা মাহ হয় অতি দুখ লগা কথা যিহেতু এইবাৰ মানে বতৰে কৃষকসকলক মানে ইমান মানে চেপা দিছে যে আমাৰ আগৰ মানুহবিলাকে কয়ে যে ভাদৈ আহিনে ৰাখিবা পানী বোলে যেনেকৈ ৰাখে ৰজাই ৰাণী আচলতে ভাদৈ আৰু আহিন মাহত মানে পথাৰত পৰ্যাপ্ত পৰিমাণৰ পানীটো পাব লাগে কিন্তু অতি দুখৰ বিষয়ে এতিয়া পানীটো আমি পোৱা নাই ঠিক তেনেদৰে আমাৰ চৰকাৰৰ ফালৰ পৰাও কোনো ধৰণৰ জলসিঞ্চনৰ ব্যৱস্থা নাই আৰু যিটো সময়ত ইউৰিয়া পাব লাগিছিলে আমি ইউৰিয়া মানে চৰকাৰৰ ফালৰ পৰা আমি সেই ধৰণৰ ইউৰিয়া আমি পৰ্যাপ্ত পৰিমাণে ইউৰিয়া নাপালোঁ বজাৰত কিনিবলৈ ইউৰিয়া পোৱা গৈছেনে সেই সময়তে বজাৰত ইউৰিয়া এনেকুৱাকৈ নাটনি হ'ল যে আমি ইউৰিয়া এইবাৰ ব্যৱহাৰ কৰিবলৈ নাপালোঁৱে এইটো অতি দুখ লগা কথা আৰু অসম চৰকাৰে এই কথাবিলাকৰ ওপৰত গুৰুত্ব দিয়া উচিত আছিল আমাৰ দৰে কৃষকবিলাকৰ কাৰণে।